কিমান ধুনীয়াকৈ নিজৰ ড্ৰয়িং ৰুমটো সজাবলৈ মই এইটো হেঙিং ফ্লাৱাৰ বনালোঁ চাওকচোন আৰু এইটো এটা বনাইছিলোঁ আৰু এটা এইটো ৰিং বনাইছিলোঁ ভিডিঅ' কৰি থৈছোঁ আপোনালোকক আগবঢ়াম তাৰ বাবে এডাল ঊল সূতা লৈছোঁ আৰু এটা কলম লৈছোঁ ইয়াৰে সেই মুখনিপাত খুন্দিলৈ তাতে মানে আগৰ পৰা টানিলৈ এনেকৈ পকাই টানি দিব লাগিব লুজ কৰিব নালাগে টানি তাৰপিছতে ভিতৰত এই সূতাডাল এনেকৈ পাৰ কৰি লৈ আহিলোঁ তাৰপিছতে লাহে লাহেকৈ উলিয়াই দিয়াৰ পিছতে দুয়োটা মূৰ ধৰি লৈ দেখিছেনে দুয়োটা মূৰ ধৰি লৈ টানি গাঁঠি এটা দি দিলোঁ মানে গাঁঠিটো এইকাৰণে টান কৰিব লাগে যাতে সেই পাকবোৰ ঢিলা হৈ নাহে দেখিছেনে হৈ গ'ল গাঁঠি দি দিলোঁ দেখিছে হৈ গ'ল এনেকৈ কৰি মই মানে বিভিন্ন কালাৰ দিম যে 3-4টা কালাৰ দিম সেইকাৰণে গোটেইখিনি দেখাবলৈ অসুবিধা হ'ব এইখিনি কৰি লৈ এইডাল ৰিং যে আপোনালোকে এনেকুৱা ধৰণৰ ৰিং বনাই তাঁৰ দি বনাই ল'ব পাৰে মোৰ এডাল তাঁৰ আছিলে মোটা তাঁৰ সেই মোটা তাঁৰডালত মই সূতা মেৰিয়াই ল'লোঁ লৈ এতিয়া এটা জোখত এই 3ডাল ওলোমাই দিছোঁ ওপৰতো 3ডাল ওলোমাই দিছোঁ লৈ এতিয়া তাতে মই ফুলবোৰ লগাই যাম এটা যিহেতু গোটেইখিনি কৰি দেখাবলৈ সময় বহুত লাগিব এটা চাইডে কৰি হৈ গ'ল এতিয়া 3ডাল এনেকৈ ওলোমাই লৈছোঁ মানে যেতিয়া জোখ এটা থাকে এনেকৈ এফালে কৰি ল'লোঁ লৈ তাৰ বাবে এই মণিও লগাই দিছিলোঁ তাতে এতিয়া এইকেইটা ফুল এইফালে মই মানে চিলাই যাম এতিয়া সূতাত বেজি ভৰাই লৈ এতিয়া মই এই চাইডত ভৰাই প্ৰথমে এটা গাঁঠি দি সূতা মানে ৰিংডালত ভৰাই দিলোঁ ফুলপাহ দিলোঁ মণিটো ভৰাই দিলোঁ এতিয়া পাক এটা দিলোঁ আকৌ সেই একেধৰণে আকৌ মণি দিলোঁ আকৌ পাক কৰি দিলোঁ আকৌ তলফালি পাৰ কৰি দিলোঁ এনেকৈ কৰি মই গোটেইকেইডাল লগাই দিম যিহেতু আমি দৈনন্দিন কামবোৰ কৰি থাকোঁ তাৰে মাজতে যেতিয়া এনেধৰণৰ কামো কৰিব পাৰোঁ অকণমান ভিডিঅ' কৰি থ'লোঁ আৰু যেতিয়া নিজে কাম কৰা এনেকুৱা পূৰ্ণতা পায় তেতিয়া কিবা মনটো ভাল লাগে আৰু সজাই থ'বলৈ দেখিবও ভাল লাগে বহুতে কয় বহুত ভাল লাগে সেইকাৰণে ভাবিলোঁ ভিডিঅ' অকণ কৰি থৈ দিওঁ দেখিছেনে এটা কৰি মই গোটেই ফুলবোৰ মানে লগাই দিম একেবাৰে সহজ হয় আৰু নিজৰ ড্ৰয়িং ৰুমটো এনেদৰে বনাই আপোনালোকে মানে সজাই থ'ব পাৰিব চেষ্টাৰ অসাধ্য একো নাই একো অসাধ্যই নহয় মানে যদি চেষ্টা কৰা যায় দেখিছেনে এটা মই লগাই দিছোঁ এতিয়া অকল মোবাইলে যে চাই থাকোঁ তেনেকুৱা নহয় দৈনন্দিন কামবোৰ কৰি থাকোঁ তাৰে মাজতে এইবোৰ কামো মই কৰোঁ বহুতে ভাবে যে এনেই থাকোঁ মোবাইল টিপিয়ে থাকোঁ মোবাইল কেতিয়াও তেনেকৈ টিপি থাকিব সময় নহয় কিবা এটা পাবৰ কাৰণে কিবা এটা কৰি আছোঁ আৰু চাওকচোন এনেকৈ কৰি মই সম্পূৰ্ণ কৰি দিম আপোনালোকৰ এটা সুন্দৰ মন্তব্য পাম বুলি মই আশা কৰিছোঁ দেই চাওকচোন ফাইনেলি হৈ গ'ল এইডালো মই তাতে লগাই দিম এতিয়া লগাই দিছোঁ দেখিছেনে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব তেনেহ'লে আজিলৈ বাই বাই আকৌ নতুন ভিডিঅ' লৈ আহিম